দ্বিতীয় আমাৰ যিটো সৰ্বোচ্চ বঁটা, সেই সৰ্বোচ্চ বঁটা হৈছে অসম সৌৰভ। এইবাৰ আমি অসম সৌৰভ বঁটা আগবঢ়াব খুজিছোঁ অসমৰ ভ্ৰাম্যমান নাট্য জগতৰ পিতৃস্বৰূপ কৃষ্ণ ৰয় ডাঙৰীয়ালৈকে, যে অসম সৌৰভ বঁটা আৰ্ট এণ্ড কালচাৰ কেটেগৰীত কৃষ্ণ ৰয় ডাঙৰীয়াই লাভ কৰিব, আৰু আবাহন থিয়েটাৰৰ প্ৰযোজক হিচাপে কৃষ্ণ ৰয়ৰ অসমৰ সাংস্কৃতিক জগতলৈ থকা বৰঙণিৰ বিষয়ে আমি সকলো বিদ্যমান। দ্বিতীয় এটা আমি অসম সৌৰভ বঁটাৰ বাবে দ্বিতীয়গৰাকী যিগৰাকী ব্যক্তিক আমি নিৰ্বাচিত কৰিছোঁ তেওঁৰ নাম হ'ল গীতবাৰ্চন চাংমা। অসমৰ ফুটবল জগতখনৰ তেওঁ অসম এগৰাকী উজ্জ্বল নক্ষত্ৰ আছিলে। অসম পুলিচত তেখেতে কাম কৰিছিলে আৰু অসম পুলিচ ফুটবল দলটোক অত্যাধিক জনপ্ৰিয় কৰি তোলাৰ আঁৰত গীতবাৰ্চন চাংমাৰ প্ৰশংসনীয় ভূমিকা আছিল। সেইবাবে আমি অসম সৌৰভ বঁটাৰে এইবাৰ গীতবাৰ্চন চাংমাক আমি সন্মানিত কৰিব খুজিছোঁ। স্মৰ্তব্য যে আজিও অসম পুলিচৰ খেলুৱৈ দলটোৰ লগত তেওঁ আজিও নিজকে জড়িত কৰি ৰাখিছে। তৃতীয়তে এই বছৰ কমনৱেলথ গেমছত অসমলৈ সন্মান কঢ়িয়াই অনা শ্ৰীমতী নয়নমণি শইকীয়ায়ো অসম সৌৰভ বঁটা লাভ কৰিব। আমি চতুৰ্থ অসম বঁটাটো আগবঢ়াব খুজিছোঁ শান্তিসাগৰ ভাটনাগৰ পুৰস্কাৰে পুৰস্কৃত অসমৰ বিশিষ্ট বিজ্ঞানী ডক্টৰ বিনয় কুমাৰ শৰ্মালৈকে শইকীয়ালৈকে। তেখেতে শান্তিস্বৰূপ ভাটনাগৰ বঁটা 2021 চনত লাভ কৰিছিল। তেখেত এতিয়া যোৰহাটৰ নিষ্টৰ প্ৰিন্সিপাল চাইণ্টিষ্ট, উদীয়মান যুৱক। তেখেতক আমি অসম সৌৰভ বঁটাৰে সন্মানিত কৰিব খুজিছোঁ, ডক্টৰ বিনয় কুমাৰ শইকীয়া। আমি চতুৰ্থতে এগৰাকী ব্যক্তিক আমি অসম সৌৰভ বঁটাৰে সন্মানিত কৰিব খুজিছোঁ। তেখেত হৈছে স্বাস্থ্য বিভাগৰ যুটীয়া সঞ্চালক হিচাপে দায়িত্ব নিৰ্বাহ কৰা আৰু মাজুলীত সেই সময়ত বহুদিন ধৰি নিৰৱিচ্ছিন্নভাৱে মাজুলীৰ কমলাবাৰী চিকিৎসালয় ৰাইজৰ হৈ বিশিষ্ট স্বাস্থ্যসেৱা আগবঢ়োৱা ডক্টৰ শশীধৰ ফুকন। ডক্টৰ শশীধৰ ফুকন তেখেতে 1986ৰ পৰা 1990লৈকে MNHO-1 হিচাপে কমলাবাৰী চিকিৎসালয়ত কাম কৰিছিল। সেই সময় যোগাযোগ ব্যৱস্থাৰ যিটো বাধা আছিল তাক আমি সকলোৱে জানো, আৰু সেইসমূহ বাধা অতিক্ৰম কৰি ডক্টৰ শশীধৰ ফুকনে নিৰৱিচ্ছিন্নভাৱে ৰাইজৰ সেৱা আগবঢ়াইছিল। আৰু পিছলৈ তেওঁ আজিও যোৰহাটৰ যুটীয়া স্বাস্থ্য সঞ্চালক হিচাপে কাম কৰি আছে, আৰু তেখেতৰ বৰঙণিক ৰাজ্য চৰকাৰে সন্মানিত কৰিব খুজিছে।